Namaskar, মই Santana, আৰু আপোনালোকে চাই আছে সান্তনা জুৱা তো আজি মই আপোনালোক দিব খুজিছো মোৰ হোম টাউন টুৰ মানে মোৰ গুৱাহাটীখনৰ টুৰ নহয় বাৰু এখন দোকানখনৰ নাম হৈছে হোম টাউন যিখন লাচিত নগৰত যিখন পেন্টালুনছ আছে পেন্টালুনছখনৰ লগতে লাগি আছে হোম টাউন বুলি তাত খুব ধুনিয়া হোম ডেকৰৰ আইটেম দেন বেডশ্বীট হওক পৰ্দা হওক বা সোফা সেট টি টেবল যিকোনো ধৰণৰ মুঠতে ঘৰত সজোৱা যিকোনো ধৰণৰ বস্তু তাৰপৰা কিটচেনৰ আৰু ধুনীয়া ধুনীয়া কাপ সকলো ধৰণৰ বস্তু পোৱা যায় ভিডিঅ'টো অলৰেডি বহুত দীঘলীয়া হৈছে সেইকাৰণে মই বাৰু ইয়াতে বেছিকৈ নকওঁ আপোনালোকে ভিডিঅ'টো চাই লওক আৰু যদিহে আপোনালোকে বিচাৰে তেনেহ'লে আপোনালোকে তাৰপৰা গৈ খুব ধুনীয়া ধুনীয়া আইটেম কিছুমান কিনিব পাৰে আৰু তাত অফাৰ খুব ধুনীয়া চলি থাকে মেক্সিমাম আইটেমত 50% অফাৰ থাকে তো 50% অফাৰ তো আপোনালোকে ইচ্ছা কৰিলে তাত গৈ কিনিব পাৰে আপোনালোকৰ ঘৰটো খুব ধুনীয়াকৈ সজাবৰ বাবে তো দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে চাই লওক